আদ্যা যদি এইকেইদিনত মোৰ ফোন ৰিসিভ নকৰে মই হয়তো তাইৰ পৰা বহুত দূৰত গুচি যাম বিচাৰিলোঁ আৰু কেতিয়াও ঘূৰি নাহোঁ আমি ইয়াত সকলোৱে নিজৰ নিজৰ লক্ষ্যত উপনীত হ'বলৈ ট্ৰেইনিঙত আছোঁ কাৰো লগত সম্পৰ্ক বনাবলৈ অহা নাই তুমি মোৰ বাবে জাষ্ট বেটচমেন আদ্যা এনেকৈ খং কৰি নাথাকিবাচোন প্লিজ মোৰ লয়েলিটিক আদ্যা কেনেকৈ সন্দেহ কৰিব পাৰে কালি লগ পালে মই সকলোবোৰ ক্লিয়াৰ কৰিলোঁ হয় অংগীকাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত